Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। So আজিৰ ভিডিওটোত আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি সেকেন্ড ফেজ এক্সাম হ'ব, কম্পিউটাৰ স্কিল টেষ্ট এক্সাম হ'ব। সো এই এক্সামত কেনেকুৱা টাইপৰ কুৱেশ্যন পেপাৰ আহিব, এই কুৱেশ্যন পেপাৰটো চাম। যেহেতু ইয়াৰ যি কুৱেশ্যন লোৱা হৈছে এইটো এছএছচি এক্সামত হোৱা স্কিল টেষ্টৰ কুৱেশ্যন পেপাৰ হয়। আগতে মই কুৱেশ্যন পেপাৰ ডিছকাছ কৰিছোঁ। যদি আপোনালোকে এক্সেলৰ কুৱেশ্যন পেপাৰ চাম বুলি ভাবে, ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব। তেনেদৰে আপোনালোকে বহুতো মই কুৱেশ্যন পেপাৰ ডিছকাছ কৰি আগতে ভিডিঅ' আপলোড কৰিছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা চাব পাৰিব। চ' আজিৰ ভিডিঅ'টোত আমি MS পাৱাৰ পইণ্টৰ কুৱেশ্যনটো চাম, কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব। আৰু ছাইডত আপোনালোকে দেখা পাইছে ইয়াত 10 মাৰ্কছ আছে। এই পাৱাৰ পইণ্টটো ছল্ভ কৰাৰ কাৰণে আপোনালোকক 10 মাৰ্কছ দিছে। চ' চিম্পলি আপোনালোকক পাৱাৰ পইণ্ট শ্লাইড ক্ৰিয়েট কৰিবলৈ দিব। চ' ইয়াত কৈছে যে ক্ৰিয়েট এ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন, আৰু আপোনাৰ বোল্ড, আণ্ডাৰলাইন, ইটালিক্স, এলাইনমেণ্ট এইবিলাক যি ইনষ্ট্ৰাকশ্যন আছে এই ইনষ্ট্ৰাকশ্যন ফ'ল' কৰি আপোনালোকে এইবিলাক ছল্ভ কৰিব বুলি কৈছে। এতিয়া আমাৰ যি ইনষ্ট্ৰাকশ্যন দিয়া আছে যে ইয়াত আপোনালোকে দুটা শ্লাইড ক্ৰিয়েট কৰিব লাগিব, আৰু ইনষ্ট্ৰাকশ্যন বিট দিয়া আছে আপোনালোকে যি আখৰ লিখিব এইটো আখৰৰ ষ্টাইল ভাৰ্ডেনাত লিখিব লাগিব। আৰু যি ছাব টাইটেলৰ আপোনালোকৰ যি এইটো ইণ্ডিয়া বুলি যি লিখা আছে এইটো 54 চাইজ কৰিব লাগিব। লগতে টাইটেল 54 আৰু লগতে ছাব টাইটেল আপোনালোকে 24 কৰিব লাগিব। মানে ছাব টাইটেল যি আছে, মানে তলৰ যিবিলাক আছে এই ছাব টাইটেলটো আপোনালোকে আখৰৰ চাইজ 24 কৰিব লাগিব, লগতে ওপৰৰ টাইটেলটো আপোনালোকে 54 কৰিব লাগিব, লগতে আখৰৰ ষ্টাইল আপোনালোকে ভাৰ্ডেনাত লিখিব লাগিব। আৰু ইয়াৰ যিবিলাকত বোল্ড, ইটালিক্স ইউজ কৰা আছে এইবিলাক আমি ইউজ কৰিব লাগিব, লগতে আণ্ডাৰলাইনো য'ত দিয়া আছে এইটো ইউজ কৰিব লাগিব। এইটো আপোনালোকে শ্লাইড 1ত ক্ৰিয়েট কৰিব লাগিব, লগতে এইটো আপোনালোকে শ্লাইড 2 ছেম একে দুটা শ্লাইড ক্ৰিয়েট কৰিবলৈ কৈছে। চ' এইটো শ্লাইড 2ত আমি ক্ৰিয়েট কৰিব লাগিব। চ' এই PDF-ৰ লিংক আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। লগতে এই আমি কুৱেশ্যনটো এতিয়া ছল্ভ কৰিম, কম্পিউটাৰৰ যি পাৱাৰ পইণ্ট আছে তাত আমি ছল্ভ কৰিম। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকে যদি এই PDF-টো কুৱেশ্যনৰ PDF ডাউনলোড কৰিম বুলি ভাবে, তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' এতিয়া মই সুবিধাৰ কাৰণে ইয়াত কুৱেশ্যন পেপাৰটো এড কৰিছোঁ, আৰু আমাক চিম্পলি যি ক্লিক টু এড টাইটেলৰ অপশ্যন আছে আমি তাত টাইটেলটো এড কৰিব লাগিব। যিহেতু টাইটেল আমাক কি এড কৰিব লাগিব, ইনষ্ট্ৰাকশ্যন দিয়াই আছে, মানে দেখুৱাই আছে ইণ্ডিয়া বুলি লিখিব লাগিব। চ' চিম্পলি আমি ইয়াত আমাৰ যি টাইটেল আছে এই টাইটেলটো লিখিম ইণ্ডিয়া। এতিয়া আমাৰ যি ছাব টাইটেল আছে, ধৰক আমাৰ যি তলত লিখা আছে দি ৰিপাব্লিক অফ ইণ্ডিয়া, এতিয়া আমাৰ আখৰটো ক'লা হোৱা নাই। চ' আমি তাত এৰ অপশ্যনত গৈ ব্লেক কালাৰটো চুজ কৰি ল'ম, যিহেতু আখৰটো ব্লেক হৈ যাব। মিনছ যি আখৰৰ ষ্টাইল হ'ব এইটো ব্লেকত আহি যাব কালাৰটো। তো তাৰপিছত আমি যি লিখা আছে এইটো লিখি যাম প্ৰথমতে। লাষ্টত আমি ইয়াৰ ষ্টাইলবিলাক আমি ধৰক বোল্ড, যিটো বোল্ড লিখা আছে এইটো বোল্ড কৰিম, লগতে ইটালিক্স আছে যদি ইটালিক্স কৰিম। প্ৰথমতে আমি চিম্পলি লিখি যাম, দি ৰিপাব্লিক অফ ইণ্ডিয়া ইজ দি 7th লাৰ্জেষ্ট কাণ্ট্ৰি বাই। ইয়াত দেখিবলৈ আপোনালোকে হয়তো ইয়াৰ ছাইডত কুৱেশ্যন পেপাৰটো দেখা নাই, ইমান স্পষ্টকৈ হোৱা নাই, সেইকাৰণে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা এই কুৱেশ্যন পেপাৰটো ডাউনলোড কৰি ল'ব, লগতে আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব। কম্পিউটাৰত আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰিব পাৰিব। দি ৰিপাব্লিক অফ ইণ্ডিয়া ইজ দি 7th লাৰ্জেষ্ট কাণ্ট্ৰি বাই জিঅ'গ্ৰাফিকেল এৰিয়া, দি ছেকেণ্ড মষ্ট পপুলাছ। তাৰপিছত কি লিখা আছে, populous country with over 1.2 billion people and the তাৰপিছত আপোনালোকৰ যি ইনষ্ট্ৰাকশ্যন আছে এই ইনষ্ট্ৰাকশ্যন আমি এইটো লিখাৰ পিছত আমি ছাবটাইটেল এড কৰাৰ পিছত আমি ইনষ্ট্ৰাকশ্যনবিলাক ফ'ল' কৰি যাম। এণ্ড দি মষ্ট পপুলাছ ডেম'ক্ৰেচি ইন দি ৱৰ্ল্ড লিখা আছে। চ' আমি চিম্পলি এইটো লিখি দিলোঁ। এতিয়া এইটো লিখাৰ পিছত আমি এতিয়া যি ষ্টাইল আমাক কৰা আছে, ধৰক বোল্ড লিখা আছে যদি বোল্ড কৰিম, ইটালিক্স দিয়া আছে যদি ইটালিক্স কৰিম। চ' আমি এতিয়া চিম্পলি ইণ্ডিয়া ছিলেক্ট কৰিব লাগিব, যিহেতু ইণ্ডিয়া আমি চেণ্টাৰত লৈ যাম, আপোনালোকে এইটো চেণ্টাৰত লৈ যাব। তাৰপিছত এই ছাব টাইটেলৰ অলপ ওপৰলৈ আপোনালোকে লৈ যাব পাৰিব। ছাব টাইটেল ক্লিক কৰি আপোনালোকে ওপৰত লৈ যায়, নিজৰ হিচাপত আপোনালোকে চেণ্টাৰত থকাকৈ মিলাই ল'লে হ'ল। ত'
তাৰপিছত আমি ইণ্ডিয়াটোক ছিলেক্ট কৰি ল'লোঁ এতিয়া আমাৰ যি আখৰৰ ষ্টাইল আছে এইটো আখৰৰ ষ্টাইল আমাক ভাৰ্ডেনাত লিখা আছে চ' চিম্পলি তাত আপোনালোকে ভাৰ্ডেনা বুলি লিখি এণ্টাৰ দবাই দিলে আপোনালোকৰ ভাৰ্ডেনাত আহি গ'ল এতিয়া আমাৰ যি আখৰৰ যি চাইজ আছিলে এইটো 54 কৰা আছিলে চিম্পলি 54 লিখি এণ্টাৰ দবাই দিলোঁ এতিয়া আমাক বোল্ডো কৰা আছে আখৰটো চ' আমি বোল্ড কৰিম আৰু আণ্ডাৰলাইন দিয়া আছে ইণ্ডিয়াৰ তলত চ' আমি চিম্পলি আণ্ডাৰলাইন ইউজ কৰিলোঁ চ' এইটো হ'ল এতিয়া আমি চাব টাইটেলো লিখিব লাগিব যিহেতু চাব টাইটেল আমাৰ ষ্টাইলিছ কৰা আছে চ' চাব টাইটেলো আমি ভাৰ্ডেনাতে লিখিব লাগিব চ' সেইকাৰণে গোটেই চাব টাইটেলবিলাক আমি ছিলেক্ট কৰি ল'লোঁ এইটো ছিলেক্ট কৰাৰ পিছত আগৰ নিচিনাই কি আখৰৰ যি অপশ্যন আছে তাত গৈ আমি ছিলেক্ট কৰি ভাৰ্ডেনা বুলি লিখি এণ্টাৰ দবাই দিয়াৰ লগে লগে ভাৰ্ডেনাত আহি গ'ল আৰু ছাইডৰ পৰা আপোনালোকে এতিয়া এইটো মিলাই দিলেই হ'ল যেনেকুৱা তাত দিয়া আছে এই ইনষ্ট্ৰাকশ্যনৰ হিচাপত আমি এইটো ছিলেক্ট কৰি অলপ ছাইডৰ পৰা টানি দিলে এইটো নিজে আখৰটো এৰেঞ্জ হৈ যাব তাৰপিছত আমি এতিয়া আমি এইটো লিখাৰ পিছত এতিয়া আমি চিম্পলি এই যি আখৰৰ ষ্টাইল আছে এই আখৰৰ ষ্টাইলটো আমি চেঞ্জ কৰিম চ' চিম্পলি আমি দি ৰিপাব্লিক অফ ইণ্ডিয়া মানে দি ৰিপাব্লিক অফ ইণ্ডিয়া য'ত আছে ৰিপাব্লিক অফ ইণ্ডিয়া এইটো বোল্ড আৰু ইটালিক্স লগতে আণ্ডাৰলাইন কৰা আছে তলত আণ্ডাৰলাইনো আছে চ' চিম্পলি আমি আণ্ডাৰলাইনতো ছিলেক্ট কৰিম BIU মিনছ বোল্ড ইটালিক্স আৰু আণ্ডাৰলাইন তাৰপিছত আকৌ 7th লাৰ্জেষ্ট কাণ্ট্ৰি বুলি যি লিখা আছে তাত আপোনালোকৰ বোল্ড আৰু ইটালিক্স কৰা আছে চ' বোল্ড আৰু ইটালিক্স কৰিলোঁ তাৰপিছত তলৰ কাণ্ট্ৰি যি লিখা আছে তাকো আমি বোল্ড আৰু ইটালী কৰিম বোল্ড আৰু ইটালী মানে হ'ল অলপ আখৰটো বেকা হ'ব চ' তাৰপিছত আমাৰ আৰু ক'ত ষ্টাইলিছ কৰা আছে ইয়াত ষ্টাইলিছ কৰা আছে ছেকেণ্ড মষ্ট পপুলাৰ তালৈকে আমাৰ ষ্টাইলিছ কৰা আছে তালৈকে আমি যি বোল্ড আৰু ইটালিক্স কৰা আছে মানে আখৰটো বোল্ড আছে লগতে যি আমাৰ ধৰক আখৰটো অলপ বেকা কৰা আছে মিনছ ইটালিক্স কৰা আছে চ' ছেকেণ্ড মষ্ট পপুলাৰ কাণ্ট্ৰি লিখি আমি তালৈকে আমি ইটালিক্স কৰি দিলোঁ বোল্ড ইটালিক্স তাৰপিছত আমি তলত যি মষ্ট পপুলাৰ ডেম'ক্ৰেচি তলত যি লিখা আছে এইটোত বোল্ড আৰু আপোনালোকৰ আণ্ডাৰলাইন কৰা আছে চ' চিম্পলি বিৰ অপশ্যনত ক্লিক কৰি ইউৰ অপশ্যনত ক্লিক কৰি দিলে বোল্ড আৰু আণ্ডাৰলাইন হৈ গ'ল এতিয়া আখৰৰ যি ৱৰ্ল্ড লিখা আছিলে এই ৱৰ্ল্ডটো তলত আহি গৈছে চ' চিম্পলি আমি এই ৱৰ্ল্ডটোক মিলাবৰ কাৰণে ছাইডৰ পৰা টানি দিলে আমাৰ এটা শ্লাইডটো ক্ৰিয়েট হৈ গ'ল ধৰক যি আমাক প্ৰথম শ্লাইড ক্ৰিয়েট কৰিবলৈ কৈছিলে এতিয়া এই এটা শ্লাইড আমাৰ ক্ৰিয়েট হৈ গ'ল এতিয়া আমি নেক্সট শ্লাইডটো ক্ৰিয়েট কৰিব লাগিব চ' আমাৰ দুটা শ্লাইড ক্ৰিয়েট কৰিবলৈ কৈছিলে এটা শ্লাইড আমি ক্ৰিয়েট কৰিলোঁ এইটো আপোনালোকে মেনেজ কৰি ল'ব অলপ মাজত চেণ্টাৰত থকাকৈ আপোনালোকে মেনেজ কৰি ল'ব চ' এতিয়া আমি নেক্সট শ্লাইডটো ক্ৰিয়েট কৰিম চ' ইয়াৰ কাৰণে আপোনালোকে যি নিউ শ্লাইডৰ অপশ্যন দেখিছে তাত ক্লিক কৰি টাইটেল চাব টাইটেলৰ যি টাইটেল শ্লাইড যি অপশ্যন আছে এইটোত এইটোত ক্লিক কৰি ল'লে নেক্সট শ্লাইডটো নিজে এড হৈ যাব আৰু মই ছাইডত যিহেতু কুৱেশ্যন পেপাৰ এড কৰিম যিহেতু কৰিবলৈ সহজ হ'ব ইনষ্ট্ৰাকশ্যন চাই পেলাই কি লিখিবলৈ কৈছে চ' চিম্পলি এইটো চাই কৰিবলৈ সহজ হ'ব কুৱেশ্যনটো ছল্ভ কৰিবলৈ চ' সেইকাৰণে মই ছাইডত কুৱেশ্যনটো এড কৰি ল'লোঁ আপোনালোকে এই দুটা কুৱেশ্যন যি ফাৰ্ষ্ট শ্লাইড আৰু ছেকেণ্ড শ্লাইডৰ যি কুৱেশ্যন আছে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত PDF-ৰ লিংক পাই যাব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি আপোনালোকে মোবাইলৰ পৰা চাই কম্পিউটাৰত ছল্ভ কৰিব পাৰিব চ' এতিয়া আমাৰ টাইটেলৰ জেগা চিম্পলি আগৰ নিচিনাকৈ ইণ্ডিয়া লিখা আছে চ' আমি আকৌ টাইটেলৰ জেগাত ইণ্ডিয়াই লিখিব লাগিব চ' চিম্পল আমি আগৰ নিচিনা একে টাইটেলৰ জেগাত আমি ইণ্ডিয়া লিখিম তাৰপিছত আমাৰ চাব টাইটেল যি আছে এইটো চাব টাইটেলৰ আমাৰ যি লিখা আছে আমি ইনষ্ট্ৰাকশ্যন ৱাইজ এইটোৱে লিখি যাম চ' আমি ইণ্ডিয়া লিখি দিলোঁ পিছত আমি এই ৱৰ্ডবিলাক আমি মেনেজ কৰিম প্ৰথমতে আমি লিখি যাম চ' আমাক চিম্পলি ব্লেকত হোৱা নাই চ' আমি ব্লেক কালাৰত গৈ ছিলেক্ট কৰি ল'ম ছিলেক্ট কৰাৰ পিছত এতিয়া আমি যি চাব টাইটেল আছে এই চাব টাইটেলটো আমি লিখি যাম ইয়াত লিখা আছে হোম টু দি এনচিয়েণ্ট ভেলি চিভিলাইজেশ্যন এণ্ড এ ৰিজন অফ হিষ্টৰিক ট্ৰেড এইটো লিখা আছে চ' আমি এইটো লিখি যাম হোম টু দি এনচিয়েণ্ট ইণ্ডাছ ভেলি চিভিলাইজেশ্যন and a region of historic trade
এণ্ড এ ৰিজন অফ হিষ্টৰিক ট্ৰেড তাৰপিছত লিখা আছে মই ইয়াত ভালকৈ দেখাই নাই চ' মই ভিডিঅ' পিছত অডিঅ'টো আপোনালোকক ৰেকৰ্ড কৰি আছোঁ প্ৰথমতে কম্পিউটাৰত ভিডিঅ' স্ক্ৰীন ৰেকৰ্ড কৰি পিছত অডিঅ'টো দি আছোঁ সেইকাৰণে মই ইয়াত মোবাইলত ভালকৈ কুৱেশ্যন পেপাৰৰ পৰা দেখা নাই চ' আপোনালোকে যি PDF-ত লিখা থাকিব এইটো আপোনালোকে চিম্পলি লিখি যাব চ' হোম এণ্ড দি এনচিয়েণ্ট ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এণ্ড এ ৰিজন অফ হিষ্টৰিক ট্ৰেড routes and vast empires, the Indian subcontinent was identified with with its commercial and cultural wealth. So simply ইয়ালৈকে লিখা আছে আমি ইয়ালৈকে লিখি দিলোঁ এতিয়া আমি যি ওপৰৰ যি ইণ্ডিয়া যি টাইটল লিখা আছে এই টাইটলটো আমি চিম্পলি সেলেক্ট কৰি ল'ম আৰু মাজত মিলাই ল'ম প্ৰথমতে মাজত লৈ গ'লোঁ আৰু যি সাব টাইটেল আছে ইয়াকো আমি সেলেক্ট কৰি মাজত লৈ গ'লোঁ এতিয়া আমি ইণ্ডিয়া যি লিখা আছে গোটেইটোক সেলেক্ট কৰি আখৰ এতিয়া আমি চেঞ্জ কৰিব লাগিব যিহেতু আমাক ভাৰ্ডেনাত লিখিবলৈ দিছিলে ইনষ্ট্ৰাকশ্যনত চ' আমি ভাৰ্ডেনাত কৰিব লাগিব ভাৰ্ডেনা লিখি এণ্টাৰ দবাই আখৰ ষ্টাইল ফ্ৰণ্ট চাইজৰ যি আছিলে টাইটেলৰ 54 আছিলে 54 কৰি দিলোঁ বোল্ড আৰু আণ্ডাৰলাইন আছিলে চ' বিট অপশ্যনত ক্লিক কৰি ইউৰ অপশ্যনত ক্লিক কৰি দিম ইয়াৰ ক্লিক কৰাৰ লগে লগে বোল্ড হৈ গ'ল আৰু আণ্ডাৰলাইনো লাগি গ'ল এতিয়া আমাৰ যি সাব টাইটেলৰ অপশ্যন আছে এই সাব টাইটেলৰ অপশ্যনত আমাৰ 24 কৰিবলৈ কৈছে মিনছ আখৰৰ ষ্টাইল আমাৰ ভাৰ্ডেনাতে হ'ব আৰু আখৰৰ চাইজ যি হ'ব আমাৰ এইটো 24 হ'ব আখৰৰ চাইজটো চ' চিম্পলি এতিয়া আমি যি আমাৰ সাব টাইটেল আছে ইয়াক সেলেক্ট কৰি ল'ম আৰু সেলেক্ট কৰাৰ পিছত আমি এতিয়া যি আখৰৰ ষ্টাইল আছে এইটো ভাৰ্ডেনা সেলেক্ট কৰি এণ্টাৰ দবাই দিলোঁ আৰু আখৰটো আমাক 24 কৰিবলৈ কৈছে চ' 24টো লিখি দিলোঁ এতিয়া আমি এইটো স্লাইডটো অলপ সাইডত টানি দিম যাতে আমাৰ যেনেকুৱা আমাক সাবটাইটেলটো ইনষ্ট্ৰাকশ্যনত দিছে এই হিচাপত মিলি যাব চ' এইটো কৰিবলৈ আমি সেলেক্ট কৰি ল'লোঁ আৰু আমি লেফ্ট যি এলাইনমেণ্ট আছে এইটোত ক্লিক কৰাৰ লগে লগে আমাৰ যেনেকুৱা ইনষ্ট্ৰাকশ্যন আছে সেই ইনষ্ট্ৰাকশ্যনৰ হিচাপত মিলি গ'ল আকৌ আমি ইয়াক সেলেক্ট কৰি ল'লোঁ এতিয়া আমাৰ যি এই সাবটাইটেল আছে এইটো আমি যেনেকুৱা মিলাব লাগিছিলে এই হিচাপত আমি মাজত চেণ্টাৰত ছেট কৰি দিলোঁ এতিয়া আমাৰ যি আখৰৰ ষ্টাইল আছে চ' আমি আখৰ ষ্টাইল চেঞ্জ কৰিম চ' ইণ্ডাছ ভেলী চিভিলাইজেশ্যনলৈকে আমাৰ সেলেক্ট কৰিব লাগিব তাৰ পৰা আমি এইটো বোল্ড আৰু ইটালিক্স আৰু আণ্ডাৰলাইন কৰিব লাগিব ইনষ্ট্ৰাকশ্যনত আছে কুৱেশ্যন পেপাৰটো চালে আপোনালোকে গম পাব চ' বোল্ড কৰিম তাৰপিছত ইটালিক্স কৰিম তাৰপিছত আণ্ডাৰলাইন লগাই দিম এইটো হৈ গ'ল তাৰ তলত ক'ৰ পৰা আছে হিষ্টৰিক ট্ৰেড আছে হিষ্টৰিক ট্ৰেডৰ পৰা আপোনালোকে ভাষ্ট এম্পায়াৰ্ছলৈকে আমাৰ সেলেক্ট কৰিব লাগিব যেহেতু তালৈকে আমাৰ ইটালিক্স কৰা আছে ৱৰ্ডবিলাক বোল্ড আৰু ইটালিক্স কৰা আছে চ' চিম্পলি আমি ইয়ালৈকে সেলেক্ট কৰি বোল্ড আৰু ইটালিক্সটো সেলেক্ট কৰিব লাগিব যেহেতু ইনষ্ট্ৰাকশ্যনত বোল্ড আৰু ইটালিক্স কৰা আছে চ' বোল্ড আৰু ইটালিক্স কৰাৰ লগে লগে আখৰটো নিজে নিজে মিলি গ'ল এতিয়া তাৰপিছত কমাৰ্চিয়েল এণ্ড কালচাৰেল ৱেলথ যি লিখা আছে এইটো আখৰটো বোল্ড কৰা নাই কিন্তু আণ্ডাৰলাইন কৰিছে তলত চ' আমি চিম্পলি ইয়াক আণ্ডাৰলাইন তলত ইউৰ অপশ্যনত ক্লিক কৰি আণ্ডাৰলাইন কৰি দিম এই আণ্ডাৰলাইন কৰাৰ লগে লগে আমাৰ এই স্লাইডটো ক্ৰিয়েট হৈ গ'ল এতিয়া আপোনালোকে এই দুটা স্লাইড ক্ৰিয়েট কৰি ল'লোঁ এতিয়া আমাৰ ইনষ্ট্ৰাকশ্যনত কৈছিল যে আপোনালোকে দুটা স্লাইড ক্ৰিয়েট কৰিব লাগিব লগে লগে আপোনালোকে যিমান মাৰ্কছ আছে এই মাৰ্কছটো পাই যাব এতিয়া আমি দুটা স্লাইড ক্ৰিয়েট কৰিলোঁ ইনষ্ট্ৰাকশ্যন চাই পেলাই এতিয়া আপুনি যদি এই স্লাইড ক্ৰিয়েট যি দুটা স্লাইড ক্ৰিয়েট কৰিছে কেনেকুৱা হৈছে চাবলৈ আপোনালোকে ওপৰত যি 3 ডট আছে এই 3 ডটত ক্লিক কৰি প্ৰিণ্ট এণ্ড প্ৰিভিউৰ যি অপশ্যন আছে তাত গৈ চালে আপোনালোকে গম পাব যে আপোনালোকৰ যি স্লাইড দুটা বনাইছে এই স্লাইড দুটা কেনেকুৱা হৈছে আৰু আপোনালোকক পৰীক্ষা যেতিয়া এই কম্পিউটাৰ স্কিল টেষ্ট পৰীক্ষা হ'ব সেই সময়ত আপোনালোকে যি স্লাইড ক্ৰিয়েট কৰিব এই স্লাইডটো আপোনালোকক প্ৰিণ্ট কৰিবলৈ কোৱা হ'ব কিয়নো আপোনালোকৰ যেনেকুৱা ইনষ্ট্ৰাকশ্যন দিয়া আছিলে এই ইনষ্ট্ৰাকশ্যনৰ হিচাপত আপোনালোকৰ মিলিছেনে মিলা নাই চ' চিম্পলি আমি যি দুটা স্লাইড ক্ৰিয়েট কৰিলোঁ ইয়াৰ পৰা আমি আৰামত এই স্লাইড দুটা চাবলৈ পাৰিম চ' যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি কিবা শিকিবলৈ পালে নতুনকৈ তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে চেনেলটোত নতুনকৈ ভিজিট কৰি আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' আজিৰ কাৰণে ইমানেই আছিলে নেক্সট ভিডিঅ'ত লগ পোৱাকৈ থেংক ইউ ফৰ ৱাচিং